ৰেডি হৈছে নহয়। আপোনালোকে সুধিছে যে ডিমাহাসৰ নিৰ্বাচন মানে সময় এন চি হিলছৰ নিৰ্বাচনত আমাৰ কেনে হ'ব। এন চি হিলছৰ যিটো নিৰ্বাচন স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত কংগ্ৰেছ দলে আমি সাংগঠনিকভাৱে অতি শক্তিশালীভাৱে আমি প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ। আৰু এটা কথা নিশ্চিত হৈ পৰিছে যে কংগ্ৰেছ দলৰ প্ৰত্যেকটো সমষ্টিতে এটা শক্তিশালী গণভিত্তি আছে কাৰণে আৰু ভোটাৰ ৰাইজেও বৰ্তমানৰ শাসন ব্যৱস্থাৰ পৰিৱৰ্তন বিচাৰিছে কাৰণেই মুখ্যমন্ত্ৰী ডাঙৰীয়া দিহাংগী সমষ্টি যিটো সমষ্টিৰ পৰা চি এমগৰাকীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁ তাত আহি প্ৰচাৰ কৰিব লগা হৈছে। এইটো কথাই প্ৰমাণ কৰে দলে যিমানেই দাবী নকৰক বিজেপিয়ে বা চৰকাৰে কংগ্ৰেছ দল এন চি হিলছ কাউন্সিলৰ জন্মদাতা আৰু কংগ্ৰেছ দলৰ শাসনত ডিমাহাসৰ যিটো উন্নতি আৰু উন্নয়ন হৈছিল এতিয়া সেইটো হোৱা নাই আৰু সেইকাৰণে ৰাইজে এটা পৰিৱৰ্তন বিচৰাৰ বাতৰিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভালদৰেই বুজি পাইছে। এইটোৱে হ'ল এই মুহূৰ্তৰ আমাৰ প্ৰতিক্ৰিয়া।